যে পুরা খাই আছে ঢুকাঢুম তো ওয়েলকাম বেক টু মাই ইউটিউব চ্যানেল সকলকে স্বাগতম জানাইছো এতিয়া হৈছে সন্ধিয়া আৰু ভাবিছো এটা ৰেচিপি মানে ৰেচিপি নহয় আৰু সন্ধিয়া চাহৰ লগত জুতি লগাই খোৱা কিবা এটা সৰু কিবা এটা বনাম বুলি ভাবিছো পিছে মই নবনাওঁ মই হেল্পাৰ আমাৰ বৌয়ে বনাব ভাবিছো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ আপোনালোককো মানে দেখাওঁ কিটো বনাম আৰু শিকিবও পাৰিব যিটো বনাবলৈ লৈছোঁ একেবাৰে ইজি সহজ পদ্ধতিৰে বনাব বেছি বস্তুৰ দৰকাৰ নহয় গতিকে ভিডিঅ'টো আৰম্ভ কৰিছোঁ আপোনালোকে শেষলৈকে চাব বুলি আশা ৰাখিলোঁ অলপ কি বনাওঁ কেনেকৈ বনাওঁ চাই লওঁগৈ সকলোখিনি আৰু যদি মোৰ চেনেলটো কোনোবা নতুন কৰিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ কেতিয়াও নাপাহৰিব তেতিয়া আপোনালোকে সকলোখিনি নটিফিকেশ্যনবিলাক সময়মতে পাই থাকিব এইটো সন্ধিয়াৰ সময় আৰু সন্ধিয়া কিবা এটা চটফটি চাহৰ লগত খাবলৈতো চবৰে মন যায় নহয় জানো গতিকে বনাওক আমিও আজি কিহেৰে চাহ খাওঁ চাই লওঁগৈ আজিৰ যিটো পিঠা মানে নাৰিকলৰ এটা পিঠা বনোৱা হ'ব তাৰ কাৰণে নাৰিকলখিনি এনেকৈ আমি মিক্সিত গুড়ি কৰি ল'লোঁ প্ৰথমৰ পৰা ভিডিঅ'খিনি কৰা নহ'লেই তাৰপাছতে গুড়ি কৰাৰ পাছতে এখন কেৰাহী লৈ অকণমান মচমচীয়া হোৱালৈকে ভাজি ৰাখিব লাগিব নাৰিকলখিনি এইখিনি এতিয়া আমাৰ ভজা হৈ গ'ল অলপ ভাজি ল'লোঁ চিমত দি ভাজি থাকিব লাগে আচলতে বেছি বেজাবলৈ দিব নালাগে অলপ মানে মচমচীয়া হোৱা নিচিনালৈকে ভাজি থাকিব লাগিব তাৰপিছত কি কৰোঁ ভিডিঅ'টো শেষলৈকে চাই থাকক এইখিনি এটা কাঢ়ি লোৱা হৈ গ'ল আৰু লগতে লাগিব ময়দা ময়দাটো কিমান হ'ব পৰিমাণটো আজি মই বনোৱা নাই পিছে কিমান লাগিব এনেই একাপ দুকাপ ময়দাটো আচলতে আমি নাৰিকলটো যিমানখিনি লৈছোঁ তাৰ মানে আধা লৈছোঁ ময়দা আৰু চেনি লৈছোঁ অলপ সোৱাদ অনুসৰি যদি ইচ্ছা কৰে বেকিং দিব পাৰে ইয়াতে আমি দিয়া নাই পিছে এইখিনি সকলোখিনি ভালদৰে মিক্স কৰিব লাগিব মানে আটা যেনেকৈ মঠে ৰুটি বনাবৰ বাবে তেনেকৈ মানে মঠি ল'ব লাগিব প্ৰথমে পানী দি আৰু এনেদৰে সৰু সৰু মানে পেৰাৰ আকাৰত বনাই লৈছোঁ ইয়াৰ পাছৰ কামটো হৈছে ফ্ৰাই কৰা ননষ্টিকৰ এখন টাৱা লৈ তাতে ৰিফাইন অলপ দিছোঁ বেছি দিয়া নাই কম পৰিমাণে দিছোঁ তাৰপাছতে এইখিনি ধুনীয়াকৈ ফ্ৰাই কৰিব লাগিব মানে ভিতৰটো যাতে সিজে ৰঙচুৱা হৈ যায় তেতিয়ালৈকে আমি ফ্ৰাই কৰি থাকিম আৰু এয়া অলমষ্ট হৈ গৈছে মানে এনেকুৱা ধৰণৰ অলপ ৰঙচুৱা হ'ব লাগে যাতে মানে ভিতৰখিনি সিজে আৰু দুই এটা মই কাঢ়িও আছোঁ ইফালে পিছে এইটো ময়ে বনোৱা নহয় মোৰ বৌয়ে বনোৱা হয় মই শিকিছোঁ খাই চাম কেনেকুৱা হয় মই এনেকৈ বনাই আজিহে খাম আপোনালোকে হয়তো নিশ্চয় কোনোবাই খাইছে আজি নিজে বনোৱা খাম মানে চাই থাকক ভিডিঅ'টো সেইফালৈকে আৰু এইখিনি সিজা হৈ গ'ল মই অলপ কাঢ়ি দিলোঁ অলপ ওপৰত দেৱা টাইপৰ হৈ গৈছে কিন্তু ভিতৰখিনি সিজিবৰ কাৰণে ইমানখিনি ভাজিব লাগিব কাৰণ ডাঠকৈ মানে পেৰা টাইপত কৰা হৈছিলে যে লগতে এতিয়া আৰু এটা মানে ধুনীয়া বস্তু বনাম মানে নাৰিকলৰে ইয়াতে নাৰিকলখিনি পিছে এইখিনি মই ভিডিঅ' কৰা নহ'লে নাৰিকলখিনি ইয়াৰ ভাজি লোৱা নাছিলোঁ এইখিনি নাৰিকল এনেকৈয়ে আছে ইয়াতে ময়দা দিয়া হৈছে মানে আন্দাজ মতে মেবি একাপমান চাগে দিয়া আছে ইয়াতে আৰু কালজিৰা দিয়া আছে লগতে চেনি এইকেইটা বস্তু মিক্স কৰি এইটো এনেকুৱা মানে জুলীয়া টাইপৰ যিটো অসমীয়াত পিঠা বুলি কোৱা হয় সেইটো বনোৱা হ'ব এইটো চাই থাকক ভিডিঅ'টো এইবাৰ এখন কেৰাহী লৈছোঁ তাতে অলপ ৰিফাইন দি লৈছোঁ আৰু এইখিনি এতিয়া ফ্ৰাই কৰিম এনেকৈ মাজে মাজে লুটিয়াই থাকিব লাগে যাতে দেৰি নাযায় বস্তু আৰু এয়া আমাৰ বনোৱা হৈ গ'ল এইখিনি ভিডিঅ' কৰি দেখুৱা নহ'ল কাৰণ ভিডিঅ' বহুত দীঘল হৈ যাব সেইকাৰণে খাবলৈ বহুত টেষ্ট হৈছে এইগৰাকী খাই বুলি কৈ দিয়া আৰু এয়া আমাৰ বনাই হৈ গ'ল বহুত টেষ্টি হৈছে এবাৰ খাই চাব বন্দিতা হাজৰিকাৰ মানে বনোৱা ষ্টাইল হয় এয়া অলপ এয়া জুলীয়া হ'ল কিন্তু অকণমান গোটা গোট হ'ব লাগিছিলে বস্তুটো পানীটো বেছি হ'ল বাৰু একো নহয় প্ৰথমবাৰ খাই চাওঁ খাবলৈ মানুহ পাই গ'লি বনালে কোনোবাই খাইছে প্ৰথম কোনোবাই কেনেকুৱা এবাৰ ট্ৰাই কৰিব আৰু এজনে প্ৰথম প্ৰথম খাইছে কৈ দিয়ক কেনেকুৱা পালে খাই আজি পুৰা খাই আছে ধুমাধুম তো আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ আশা কৰোঁ আপোনালোকে সকলোৱে চাই ভাল পালে আৰু যদি ভাল পাইছে তাৰ লাইক কৰিব কমেণ্ট কৰিব আৰু ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব তেনেহ'লে আজিলৈ আহোঁ বাই বাই